আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ ঘৰৰ পিছফালৰ পৰাই। এয়া কলপাত কাটি লৈছোঁ। আজি ভাবিছোঁ বাহিৰতে বনাই খাম, খৰিৰ জুইত বনাই খাম আজি। আৰু খৰিৰ জুইত বনাই খোৱাৰ আমেজটোৱে বেলেগ, সদায় কিমাননো ভিতৰত খাম। আৰু এইখিনি হৈছে ঘৰতে কৰা ধনিয়া। বজাৰত যিমানে ওলালেও ঘৰত অকণমান হ'লেও চখটো বহুত বেলেগ হয়। আৰু এইটো হাঁহ পুৰি থকা হৈছে। আজি বনাম হাঁহৰ মাংস। মাংসখিনিৰ কাৰণে মছলাখিনি ভিতৰতে যোগাৰ কৰি লৈ গৈছোঁ। বিশেষ মছলা নিদিওঁ বাৰু। গোটা জিৰা, গোটা ধনিয়া গৰম কেৰাহী এখনত অলপ গৰম কৰি সেইখিনি পিচি ল'ম। আৰু জালুকৰ গুটি দিম, সেইখিনি পিছত খুন্দি ল'ম। আৰু মছলা ইমানখিনি নিদিওঁ, ভাজি পেলাই একেবাৰতে খুন্দি থৈ দিম পিছত ব্যৱহাৰ কৰিব পৰাকৈ। ঘৰত মাটিৰ চৌকাৰ ব্যৱস্থা নাই, সেইকাৰণে এইটো বনাই অনা হৈছে। আৰু কেৰাহীখন পাতি দিছোঁ জুই ধৰি। কেৰাহী গৰম হ'লেই এতিয়া তেল দি দিম। তেল কমকৈ ব্যৱহাৰ কৰিম কাৰণ হাঁহৰ মাংসৰ পৰাতো তেল ওলায়েই। তেলখিনি গৰম হৈ গৈছে, এতিয়া ইয়াত মাংসখিনি দি ভাজি ল'ম ভালকৈ।
মাংস বনাই থকাৰ মাজতে আকৌ কৰ্দৈও গোটাই ল'লোঁ খাবলৈ। কৰ্দৈখিনি কাটি ল'ম, তাত জলকীয়া, নিমখ, ধনিয়া কাটি দিম, সানি লৈ ধুনীয়াকৈ বনাই থকাৰ মাজতে এইখিনি জুতি লৈ লওঁ বুলিও ভাবিলোঁ। খাই চোৱাই নাই। দিলে আৰু মাংসখিনি হৈ গ'ল, এতিয়া ঢাকি থৈ দিছোঁ আৰু কৰ্দৈও পুৰি লওঁ বুলি ভাবিলোঁ পিটিকা খাবলৈ। সেইকাৰণে থাকি যোৱা জুইখিনিতে কৰ্দৈকেইটা পুৰি লৈছোঁ। কাঁহীখন ধুনীয়াকৈ সজাই ল'লোঁ আৰু আজিৰ কাঁহীখনত ভাত, হাঁহৰ মাংস, কৰ্দৈ পিটিকা আৰু বেঙেনা দুপিচমানো ফ্ৰাই কৰি ল'লোঁ। আৰু আজিৰ মোৰ কাঁহীখন কেনেকুৱা লাগিছে জনাব, আৰু যদি ভাল লাগিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহিছোঁ, বাই বাই।